চিঞৰিছে, কেৱল চিঞৰিছে। মাতৃক হেৰুৱাই কেৱল চিঞৰিছে আৰু চিঞৰিছে পোৱালি। মন কৰক এই দৃশ্যলৈ, এক হৃদয় বিদাৰক দৃশ্য। যি দৃশ্য দেখিলেই আপোনাৰ চকু সেমেকি উঠিব। এই দৃশ্য বঙাইগাঁও জিলাৰ কাকৈজানত খাদ্যৰ সন্ধানত পোৱা এটা সোণালী বান্দৰ দলে ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হ'বলৈ লৈ সংঘটিত হয় এই দুৰ্ঘটনা। দুৰ্ঘটনাত পতিত হৈ মৃত্যুবৰণ কৰে সোণালী বান্দৰটোৱে। মাতৃৰ মৃতদেহ সাৱটি হৈ চিঞৰি চিঞৰি জগাবলৈ বাৰম্বাৰ চেষ্টা কৰিছে শিশুটিয়ে। পিছে মাতৃয়ে নাই নুঠে, কোনে বুজিব এই দুখ। এই দৃশ্য চকু সেমেকি সেমেকাই তুলিছে। প্ৰশাসনক বাৰম্বাৰ কোৱাৰ পিছতো আজিলৈকে যেন ৰাষ্ট্ৰৰ গাড়ীৰ গতিবেগ আজিলৈকে কম কৰিবলৈ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিব, যাৰ ফলত মৃত্যুক সাৱটি লৈছে এই দুষ্প্ৰাপ্য সোণালী বান্দৰটোৱে। এই এক হৃদয় বেদৰ দৃশ্য দেখি যেন চকু সেমেকাই তুলিছে।